নমস্কাৰ প্ৰিয় দৰ্শক মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ আজি মই বনাম ফেহু এই ফেহু আপোনালোকে নিশ্চয় খাই পাইছে এই ফেহু ঘৰত অতি সহজে বনাব পাৰি আহক বনোৱাৰ পদ্ধতিটো আৰু দৰকাৰী সামগ্ৰীখিনি এবাৰ চাই লওঁ এয়া মই আধা লিটাৰ ফেহু বনোৱাৰ বাবে গাখীৰ লৈছোঁ এয়া গাখীৰ গোৱালাই আপোনাক দিব অতি সহজে যোগাৰ ধৰিব প্ৰথমতে আপোনালোকে কৈ থ'ব লাগিব কেইদিনমান আগতে গোৱালাক তেতিয়া আপোনালোকে অতি সহজে এই গাখীৰ পাব এয়া আধা লিটাৰ গাখীৰ লৈছোঁ এয়া আধা বাতি মই চেনি ব্যৱহাৰ কৰিম আপোনালোকে মিঠা বেছি ভাল পালে চেনিৰ পৰিমাণ বঢ়াই ল'ব আৰু মিঠা বেছি নালাগিলে চেনিৰ পৰিমাণ কমো ল'ব পাৰে এয়া ছয়টা ইলাচিৰ মই গুড়ি বনাই লৈছোঁ বজাৰত অতি সহজে আপোনালোকে ইলাচিৰ গুড়ি ৰেডিমেড পায় যদিও ঘৰত ইলাচিৰ গুড়ি সদায় বনোৱাৰ চেষ্টা কৰিব অতি সহজে বনাব পাৰি আৰু ইয়াৰে ফ্লেভাৰটোও অতি বেছি হয় খুব ভাল লাগে আহক বনোৱা আৰম্ভ কৰোঁ ফেহু এতিয়া প্ৰথমতে চেনিখিনি গাখীৰত দি দিম লগতে ইলাচিৰ গুড়িখিনিও দি দিম আৰু ইয়াক ভালদৰে মিক্স কৰিম অকণমান চেনিখিনি গলি যোৱালৈকে এনেকৈ ভালদৰে লাহে লাহে লাৰি চাৰি কৰি থাকিব লাগিব আৰু ভালদৰে মিক্স কৰিব লাগিব এয়া চাওক চেনিখিনি ভালদৰে গাখীৰৰ লগত মই মিলাই দিলোঁ এয়া মিক্স হৈ গৈছে ভালদৰে আহক এতিয়া আগৰ প্ৰচেছটো কৰি লওঁ এটা ডাঙৰ চচপেনত মই পানী গৰম হ'বলৈ দিছোঁ পানী প্ৰায় উতল আহিব ধৰিছে এতিয়া ইয়াৰে ওপৰত এই ষ্টেণ্ডটো দি দিম এনেকুৱা ধৰণৰ ষ্টেণ্ড আপোনালোকে বজাৰত কিনিব পাৰিব যাৰ যাৰ ঘৰত মাইক্ৰ'ৱেভ অ'ভেন আছে তেওঁলোকৰ ঘৰত এনেকুৱা ষ্টেণ্ড অলৰেডি মাইক্ৰ'ৱেভত থাকে এই ষ্টেণ্ডটো এনেকৈ বহাই দিব পানী উতল আহিব ধৰিছে এতিয়া এই গাখীৰৰ চচপেনটো ইয়াতে বহাই দিম আৰু এই চচপেনটো ঢাকন যোৱাকৈ এখন কাঁহী এনেকৈ ৰাখিব লাগিব যাতে ভাপ ওলাই যাব নোৱাৰে আৰু গেছ একদম কমাই থ'ম আৰু এই ফেহু হ'বলৈ দিম এয়া চাওক ঢাকন মাৰি থোৱাৰ আধা ঘণ্টা হৈ গৈছে এতিয়া ঢাকন খুলি চাম ফেহু হ'ব হৈ গৈছে এতিয়া এখন চুৰি লৈ পেলাই এনেকৈ চাই ল'ম এয়া চাওক চুৰিখনত একো লাগি অহা নাই তাৰমানে হৈ গৈছে ফেহু গেছ বন্ধ কৰি দিম আৰু 5 মিনিট সময় গেছ বন্ধ কৰাৰ পিছত ঢাকন মাৰি এনেকৈ থৈ দিম গেছ বন্ধ কৰাৰ 5 মিনিট হৈ গৈছে এতিয়া 5 মিনিটৰ পিছত ফেহুখিনি হৈ গৈছে এতিয়া ফেহুখিনি গৰমে গৰমে খাই ভাল নালাগিব গতিকে ইয়াত উলিয়াই ৰুম টেম্পাৰেচাৰ ঠাণ্ডা হোৱাৰলৈকে ইয়াক বাহিৰত থৈ দিব লাগিব ৰুম টেম্পাৰেচাৰ হোৱাৰ পিছতহে আমি ইয়াক ফ্ৰিজৰ ভিতৰত 1 ঘণ্টা থ'ম এতিয়া ইয়াক ৰুম টেম্পাৰেচাৰ হোৱাৰলৈকে এনেকৈ বাহিৰত ঢাকন নিদিয়াকৈ থৈ দিম ফেহুখিনি ৰুম টেম্পাৰেচাৰ হৈছে খাব পৰা হৈছে এতিয়া এনেকৈ আপোনালোকৰ পচন্দ অনুসৰি কাটি দিব কাটি ল'লোঁ মই এতিয়া পিচবোৰ এনেকৈ ওলাই ল'ম আৰু এখন প্লেটত এনেকৈ সজাই দিম এয়া চাওক মই ফেহু আপোনালোকৰ সন্মুখত সজাই পৰিৱেশন কৰিছোঁ খুবেই সোৱাদৰ হৈছে ওপৰত এয়া ইলাচিৰ গুড়িবিলাকো দেখা পোৱা গৈছে খুব ধুনীয়া লগা হৈছে খাবলৈও খুবেই বঢ়িয়া হৈছে গতিকে মই আশা কৰিছোঁ যে আপোনালোকে এই ফেহু অতি সোনকালে বনাই ঘৰত খাওক
আলহীক খুৱাওক কেনেকুৱা লাগিল, আপোনালোকৰ অনুভৱ কেনেকুৱা পালে খাই পেলাই সোৱাদ মোৰ লগত কমেণ্টছো নিশ্চয় শ্বেয়াৰ কৰিব। আৰু খাই যদি ভাল পাইছে এই ৰেচিপিটো লাইক কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব নিশ্চয় কৰিব। প্ৰিয় দৰ্শক, আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চোৱাৰ বাবে অশেষ ধন্যবাদ। পুনৰ লগ পোৱাৰ আশাৰে।